ओम शांति 25 अक्टूबर 2024 हाकार महाभाग्य बाबा कैसे मरम सन्तान पितार एबार दृष्टि पड़े गोटे विश्वर मनुष्य मात्रे भरपूर हो जाए क्या है दृष्टि भरपूर तुम लोग सन्तान अंतर आनंद नगरा बजि थका उचित क्य उत्तर क्यों तुम लोग जाना बाबा सकलोके लगत लई जाबलै आहिसे एतिया आमी निजर पितार लगत घर लई जाम हाहाकारर पिछत जय जयकार हबो पितार एटा दृष्टिते गोटेई विश्वय मुक्ति जीवन मुक्तिर उत्तराधिकार पाबो गोटेई विश्व भरपूर हो जाबो ओम शांति आत्मिक शिव पितै बहि निजर आत्मिक सन्तानसकलक बुझाय एया तो जाना जे तृतीय नेत्रो थाके पितै जाने गोटे सृष्टिर जिमान आत्मा आसे सकलोके उत्तराधिकार दिबलै मै आहिछो पितार अंतरतो उत्तराधिकाररे स्मृति थाकिब लौकिक पितार अंतरतो उत्तराधिकारे स्मृति थाके सन्तानसकलक उत्तराधिकारी करिम सन्तान नाथाकिले जय पड़ि जाय काक दिम हेये तुलि लय पितै तो इयाक बहि आसे एरतो गोटे जगतर जिमान आत्मा आसे सकलोरे फाले दृष्टि जाय तेव जाने सकलोके मैं उत्तराधिकार दी लगे हयतो इयात बहि आसे किन्तु दृष्टि गोटे विश्वर आरो गोटे विश्वर मनुष्यर फाले आसे कारण गोटे विश्वके भरपूर करिब लगे पितै बुझाय एया हल पुरुषोत्तम संगम जुग तोमालोके जाना सकलोके शान्तिधाम सुखधामलै लै जाबर बाबे बाबा आहिसे सकलो भरपूर हो जाब ड्रामार परिकल्पना अनुसरि कल्पय कल्पय भरपूर हो जाब पितै सकलो सन्तानके स्मरण करे दृष्टि तो जायै नहय সকলোৱে নপঢ়ে ড্ৰামাৰ পৰিকল্পনা অনুসৰি সকলো উভতি যাব লাগে কাৰণ নাটক পূৰা হয় কিছুমান গলে যেতিয়া নিজে বুজিব পাব এতিয়া বিনাশ হ'ব এতিয়া নতুন সৃষ্টিৰ স্থাপনা হ'ব কিয়নো আত্মাটো তথাপিও চৈতন্য নহয় জানো এতিয়া বুদ্ধিত উদয় হৈ যাব পিতা আহিছে স্বৰ্গ স্থাপনা হ'ব আৰু আমি শান্তিধামলৈ গুচি যাম সকলোৰে গতি হ'ব নহয় बाकी तुम लोग सदगति हम इतना बाबा आम स्वर्ग लाम जय जयकार हो जा तो बहुत हाहाकार ककाल कुद्ध चलि कूमिकम्प हजार हजार मरिए आ मृत्यु तो हम सत्युगत एने कथा नितै जाने इतना मैं जाऊँ पुनः गोटे विश्व जय जयकार हो जा मैं भारत जाम गोटे विश्वर तुलन भारत एन गाँव निचिना पितार कारण तो गाँव हल बहुत कम मनुष्य थत्युगत गोटे विश्व जन एन सर गाँव आया तो कि बृद्धि हो गल पितार बुद्धि सको आसे ना शर द्वारा सन्तानक बुझा आसे तुम लोग पुरुषार्थ सै चलिसे जी कल्पय कल्पय चलि पिताओ कल्पवृक्षर बीज रूप एयसे शाकारी वृक्ष ऊपर आसे निराकारी वृक्ष तुम लोग जाना एया केनेको रचित आसे एतो बोध आन कोनो मनुष्यर नाय बुद्धिमान आरो बुद्धिहीनर पार्थक्य चुआ कत बुद्धिमान हकले स्वर्गत राजत्व करिसिल हेखनो क्वाय हय सत्यखण्ड स्वर्ग एतिया तोमालो सन्तान हकल भितरी बहुत आनन्दत हब लागे बाबा आहिसे ए पुरानी सृष्टितो निश्चय हलनि हब जे जिमान पुरुषार्थ करिब हेय अनुहरि पद प्राप्त करिब पितै तो पढ़ाय आसे तुम लोग स्कूल बहुत बृद्धि गई थी बहुत हो जाकर स्कूल एक लगे थको जानो कत इन तुम लोग सन्तानक स्मृति आसे एतिया आम सुखधाम जाम जनेको कोनोबा विदेश गई तेतिया गई आठ दस बस थके पुनर भारत आहे भारत तो गरीब विदेशी इत सुख नपाव एने तुम लोग सन्तानक इत सुख ना तुम लोग जाना जे आमी बहुत उच्च पाठ पढ़ी आसो जार द्वारा आमी स्वर्गर मालिक देवता हम तात किमान सुख हब हे सुख सको स्मरण करे ए गाँव तो स्मृति तो आहिब नारे इयात तो अपार दुख ए रावण राज्य पतित सृष्टित आमी सीमाहीन दुख कालै आको सीमाहीन सुख हब आमी जोगबलरे अपार सुखर सृष्टि स्थापना करि आसो एया राजयोग नहय जानो पितै निजे कय मैं तुम लोग रजारो रजा कर तुल गनेक गढ़ी तुलता शिक्षक स्मरण निश्चय लगे ना शिक्षक अबिहने बेरिस्टार इंजिनियर आदि हम नारे
কিন্তু এয়া হল নতুন কথা, আত্মাই পরমাত্মাৰ পিতাৰ সৈতে যোগসূত্র গড়িব লাগে, যাৰ পৰা বহুকাল পৃথক হৈ আছিল। বহুকাল কি, সেয়াও পিতাই নিজেই বুজাই থাকে। মনুষ্যই তো লাখ লাখ বছৰ আয়ুস বুলি কৈ দিয়ে, পিতাই কয় নহয়, এয়াতো প্রত্যেক 5,000 বছৰ পাছত যিসকলে পোন প্ৰথমে বিচ্ছিন্ন হৈছিল তেওঁলোক আহি পিতাৰ লগত মিলিত হয়। তোমালোকেই পুরুষার্থ কৰিব লাগে, মৰমৰ সন্তানসকলক কোনো কষ্ট নিদিয়ে, কেৱল কয় যে নিজক আত্মা বুলি বুজা, জীৱ আত্মা নহয় জানো, আত্মা অবিনাশী, জীৱ বিনাশী, আত্মাই এটা শৰীৰ এৰি অন্য এটা লয়, আত্মা কেতিয়াও পুৰণা নহয়, আচৰিত নহয়নে? পঢ়াওঁতা জানো আচৰিত, পঢ়াও আচৰিত, কাৰো স্মৃতিত নাই, পাহৰি যায়। আগৰ জন্মত কি পঢ়িছিল কাৰোবাৰ স্মৃতিত আছে জানো? তোমালোকে এইটো জন্মত পঢ়া, ফলাফল নতুন সৃষ্টিত পোৱা, এয়া কেৱল তোমালোক সন্তানসকলহে গম পোৱা, এয়া স্মৃতিত থকা উচিত। এতিয়া এয়া পুৰুষোত্তম সংগম যুগ, আমি এতিয়া নতুন সৃষ্টিলৈ যাম, এইটো স্মৃতিত থাকিলেও পিতা তোমালোকৰ স্মৃতিত থাকিব। স্মৃতিত থকাৰ বাবে পিতাই অনেক উপায় দিয়ে, পিতাও হয় শিক্ষকো হয় সৎগুৰুও হয়, তিনিওটা ৰূপতে স্মৰণ কৰা, স্মৰণ কৰাৰ বাবে কিমান যুক্তি দি আছে, কিন্তু মায়াই পাহৰাই দিয়ে। পিতাই যি নতুন সৃষ্টি স্থাপনা কৰে, পিতাই কৈছে এয়া পুৰুষোত্তম সংগম যুগ, এয়া স্মৃতিত ৰখা, তথাপি কয় স্মৃতিত ৰাখিব নোৱাৰা, স্মৃতিত ৰখাৰ যুক্তি শুনাই। আকৌ লগতে কয়ো যে মায়া বৰ শক্তিশালী, বাৰে বাৰে তোমালোকক পাহৰাই দিব আৰু দেহ অভিমানী কৰি দিব, সেয়েহে যিমান সম্ভৱ স্মৃতিত থাকা, উঠোতে বহুতে চলোতে ফুৰোতে নিজক দেহী বুলি বুজা, এয়া হ'ল পৰিশ্ৰম। জ্ঞানটো বহুত সহজ, সকলো সন্তানে কয় স্মৃতি স্থায়ী হৈ নাথাকে, তোমালোকে পিতাক স্মৰণ কৰা, মায়াই আকৌ নিজৰ ফালে টানি লয়, ইয়াৰ ওপৰতে এইখন খেল ৰচা হৈছে। তোমালোকেও বুজি পোৱা যে আমাৰ বুদ্ধিযোগ, যি পিতা আৰু পঢ়াৰ বিষয়টিৰ প্ৰতি থকা উচিত, সেয়া নাই, পাহৰি যাওঁ, কিন্তু তোমালোকে পাহৰি যোৱা অনুচিত, বাস্তৱত এই চিত্ৰবোৰৰ প্ৰয়োজন নাই, কিন্তু পঢ়োৱাৰ সময়ত কিবাটো সন্মুখত থাকিব লাগে। কিমান চিত্ৰ তৈয়াৰ কৰি থকা হয়, পাণ্ডৱ চৰকাৰৰ পৰিকল্পনা চোৱা কেনেকুৱা, সেই চৰকাৰৰো পৰিকল্পনা আছে, তোমালোকে বুজি পোৱা, নতুন সৃষ্টিত কেৱল ভাৰতহে আছিল, বহুত সৰু আছিল, গোটেই ভাৰত বিশ্বৰ মালিক আছিল, সকলো নতুন হয়, সৃষ্টিটো এখনেই, হাওৰীয়া সেয়াই, চক্ৰ ঘূৰি গৈ থাকে, তোমালোকে হিচাপ কৰিবা ইমান ছেকেণ্ড, ইমান ঘণ্টা, দিন বছৰ সম্পূৰ্ণ হ'ল, পুনৰ চক্ৰ ঘূৰি থাকিব। আজিকালি কৰোঁতে কৰোঁতে 5,000 বছৰ পূৰা হৈ গ'ল, সকলো দৃশ্যপট খেল ধেমালি চলিয়েই গৈ আছে, কিমান ডাঙৰ বেহদৰ বৃক্ষ, বৃক্ষৰ পাতটোতো গণিব পৰা নাযায়, এয়া হৈছে বৃক্ষ, ইয়াৰ মূল হৈছে দেৱী দেৱতা ধৰ্ম, আকৌ ইয়াৰ পৰা মুখ্য তিনিডাল ধৰ্ম ওলাই, বাকী বৃক্ষৰ পাতটো কিমান অনেক আছে, কাৰো শক্তি নাই যিয়ে হিচাপ কৰিব পাৰে। এই সময়ত সকলো ধৰ্মৰ বৃক্ষ বৃদ্ধি হৈ গৈছে, এয়া হৈছে বেহদৰ ডাঙৰ বৃক্ষ, এই সকলো ধৰ্ম পাছলৈ নাথাকিব, এতিয়া গোটেই বৃক্ষ থিয় হৈ আছে, বাকী মূল নাই। বটবৃক্ষৰ উদাহৰণ একেবাৰে সঠিক, এয়া এডালেই আচৰিত বৃক্ষ, পিতাই ড্ৰামাত বুজাবলৈ এই দৃষ্টান্ত ৰাখিছে, মূল নাইয়েই, সেয়েহে এয়া বুজিবলগীয়া কথা, পিতাই তোমালোকক কিমান বুদ্ধিমান কৰি তুলিছে, এতিয়া দেৱতা ধৰ্মৰ মূল নাই, বাকী কিছু চিহ্ন আছে, আটাত নিমখৰ সমান, এয়া প্ৰায় চিহ্নহে বাকী আছেগৈ, সেয়েহে সন্তানৰ বুদ্ধিত এই গোটেই জ্ঞান থকা উচিত। পিতাৰো বুদ্ধিত জ্ঞান আছে নহয়, তোমালোককো সকলো জ্ঞান দি নিজৰ সমান কৰি গঢ়ি আছে, পিতা বীজৰূপ আৰু এয়া ওলোটা বৃক্ষ, এইখন বৰ বিশাল বেহদৰ ড্ৰামা, এতিয়া তোমালোকৰ বুদ্ধি ওপৰলৈ গুচি গৈছে, তোমালোকে পিতা আৰু ৰচনাক জানি গৈছা, যদিও শাস্ত্ৰত আছে ঋষি মুনিয়ে কেনেকৈ জানিব, এজনেও যদি জানে তেতিয়া পৰম্পৰা চলিব, দৰকাৰেই নাই, যিহেতু সদগতি হৈ যায় মাজতে কোনেও উভতি যাব নোৱাৰে, নাটক পূৰা নোহোৱালৈকে সকলো ভাৱৰীয়া ইয়াতেই থাকিব লাগে, যেতিয়ালৈকে পিতা ইয়াত আছে তেতিয়া, যেতিয়া তাত একেবাৰে খালী হৈ যাব তেতিয়া শিৱ বাবাৰ বৰযাত্ৰী যাব, আগতেই গৈতো নবহে,
সেয়েহে পিতাই বহি গোটেই জ্ঞান দিয়ে। এই বিশ্বৰ চক্ৰ কেনেকৈ পুনৰাবৃত্তি হয়? সত্যযুগ, ত্ৰেতা, দ্বাপৰ, কলিযুগ, তাৰপাছত সংগম। গায়নো আছে, কিন্তু সংগম যুগ কেতিয়া হয় এয়া কোনেও গম নাপায়। তোমালোক সন্তানসকলে বুজি পাই গৈছা চাৰিটা যুগ। এয়া হৈছে অধিযুগ, ইয়াৰ বৰ চুটিযুগ বুলি কোৱা হয়। শ্ৰীকৃষ্ণকো সৰু ৰূপত দেখুৱায়। গতিকে এয়া হৈছে জ্ঞান। জ্ঞানক বিকৃত কৰি ভক্তিক কি কৰি দিছে? জ্ঞানৰ গোটেই সূতা আউৰি লাগি আছে। তেওঁলোকক বুজাও তাতো একমাত্ৰ পিতাই হয়। প্ৰাচীন ৰাজ্যক শিকাবৰ বাবে বিদেশলৈ যায়, সেয়াতো এয়াই নহয় জানো। প্ৰাচীন অৰ্থাৎ প্ৰথম সহজ ৰাজ্যক শিকাবলৈ পিতা আহিছে, কিমান মনোযোগ দিয়ে। তোমালোকেও মনোযোগ দিয়া যে স্বৰ্গ স্থাপনা হৈ যাওক, আত্মাৰ স্মৃতিলৈ আহে নহয় জানো। পিতাই কয়, এয়া যি জ্ঞান মই এতিয়া তোমালোকক দিওঁ, আকৌ ময়েই আহি দিম। এই নতুন সৃষ্টিৰ কাৰণে নতুন জ্ঞান। এই জ্ঞান বুদ্ধিত থাকিলে বহুত আনন্দিত হৈ থাকিব। বাকী অলপ সময় আছে, এতিয়া যাব লাগে। এফালে আনন্দিত হয়, আনফালে অনুভৱ হয়। হেৰো, এনেহেন মনমৰ বাবা আমি পুনৰ কল্পৰ পাছত দেখিবলৈ পাম। পিতাইহে সন্তানসকলক ইমান সুখ দিয়ে নহয় জানো। পিতা আহেই শান্তিধামৰ সুখধামলৈ লৈ যাবৰ কাৰণে। তোমালোকে শান্তিধাম সুখধামক স্মৰণ কৰা, তেতিয়া পিতাও স্মৃতিলৈ আহিব। এই দুখধামক পাহৰি যোৱা। বেহদৰ পিতাই বেহদৰ কথা শুনাই পুৰণি সৃষ্টিৰ প্ৰতি তোমালোকৰ মমত্ব নোহোৱা হৈ যাব, তেতিয়া আনন্দিতও হ'বা। বিনিময়ত তোমালোক পুনৰ সুখধামলৈ যোৱা, সতপ্ৰধান হৈ গৈ থাকিবা। কল্পই কল্পই যি হৈছা সেয়াই হ'বা, আৰু তেওঁলোকেই আনন্দিত হ'ব। পাছত এই পুৰণা শৰীৰ ত্যাগ কৰিব, আকৌ নতুন শৰীৰ লৈ সতপ্ৰধান সৃষ্টিলৈ আহিব। এই জ্ঞান শেষ হৈ যাব। কথাবোৰতো বহুত সহজ। ৰাতি শোৱাৰ সময়ত এনেকৈ স্মৰণ কৰা, তেতিয়াও আনন্দিত হৈ থাকিবা। মই এয়া হৈ আছো, গোটেই দিনটোত মই কোনো চৈতানিত কৰা নাই, পাঁচ বিকাৰৰ কোনোটোৱে মোক অশান্তটো কৰা নাই, লোভটো জগা নাই। নিজক পৰীক্ষা কৰিব লাগে। ভাল বাৰু, অতি মৰমৰ কল্পৰ পাছত পুনৰাই মিলিত হোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ: এক, যোগ বলেৰে অপাৰ সুখৰ সৃষ্টিৰ স্থাপনা কৰিব লাগে। এই দুখৰ পুৰণি সৃষ্টিক পাহৰি যাব লাগে। আনন্দিত হ'ব লাগে যে আমি সঁচা খণ্ডৰ মালিক হৈ আছোঁ। দুই, নিতৌ নিজৰ পৰীক্ষা কৰিব লাগে যে গোটেই দিনটোত কোনোবা বিকাৰে অশান্তটো কৰা নাই, কোনো চৈতানী কামটো নকৰিলোঁ, লোভৰ বশীভূততো নহ'লোঁ। বৰদান: বৰদাতাৰ দ্বাৰা সৰ্বশ্ৰেষ্ঠ সম্পত্তিৰ বৰদান প্ৰাপ্ত কৰোতা সম্পত্তিবান হোৱা। কাৰোবাৰ যদি স্থূল সম্পত্তি আছে, তথাপিও সদায় সন্তুষ্ট হৈ থাকিব নোৱাৰে। স্থূল সম্পত্তিৰ লগতে যদি সৰ্বগুণৰ সম্পত্তি, সৰ্বশক্তিৰ সম্পত্তি আৰু জ্ঞানৰ শ্ৰেষ্ঠ সম্পত্তি নাথাকে, তেন্তে সন্তুষ্টতা সদায় থাকিব নোৱাৰে। তোমালোক সকলোৰে লগততো এই সকলোবোৰ শ্ৰেষ্ঠ সম্পত্তি আছে। জগতৰ লোকে কেৱল স্থূল সম্পত্তি থকাসকলক সম্পত্তিবান বুলি ভাবে, কিন্তু বৰদাতা পিতাৰ দ্বাৰা তোমালোক সন্তানসকলৰ সৰ্বশ্ৰেষ্ঠ সম্পত্তিবান হোৱাৰ বৰদান প্ৰাপ্ত হৈছে। শ্লোগান: সঁচা সাধনাৰ দ্বাৰা হাই হাই বা বালৈ পৰিৱৰ্তন কৰা। পুৰণা সংস্কাৰ পৰিৱৰ্তন কৰি সংস্কাৰ মিলনৰ ৰাস কৰিবলৈ আজিৰ অব্যক্ত সংকেত। এই দেহৰূপী বস্ত্ৰ কোনো সংস্কাৰৰ লগত যাতে ওলমি নাথাকে। যেতিয়া সকলো পুৰণা সংস্কাৰৰ পৰা উপৰাম হৈ যাবা, তেতিয়া আকৌ অৱস্থাও উপৰাম হৈ যাব। সেয়েহে সকলো কথাত সহজ হৈ থাকিবা। যেতিয়া নিজে সকলো কথাত সহজ হৈ থাকিবা, তেতিয়া সকলো কাৰ্য সহজ হ'ব আৰু পুৰুষাৰ্থও সহজ হ'ব। ওম শান্তি।